এপ'ল ছেমছাংকে ধৰি 49টা ফোনত নচলিব হোৱাটছএপ। প্ৰায় 49টা স্মাৰ্টফোনত ব্যৱহাৰ কৰিয়ে হোৱাটছএপ চলাব নোৱাৰিব। তাৎক্ষণিক মেছেজিং প্লেটফৰ্ম হোৱাটছএপে প্ৰতি বছৰে কেইবাটাও ফোনত কাম নকৰা হৈ পৰে। এই বছৰটো ইয়াৰ ব্যতিক্ৰম নহয়। হয়, 2022 বৰ্ষটো সমাপ্ত হোৱাৰ লগে লগে হোৱাটছএপে কেইটামান এণ্ড্ৰইড ফোনৰ লগতে আইফোন মডেলত কাম নকৰা হৈ পৰিব। এই সন্দৰ্ভত মেছেজিং প্লেটফৰ্ম গিছ চাইনাই জনোৱা মতে 31 ডিচেম্বৰৰ পৰা এপ'ল, ছেমছাং আদি ব্ৰেণ্ডকে ধৰি প্ৰায় 49টা স্মাৰ্টফোনত ব্যৱহাৰকাৰীয়ে হোৱাটছএপ চলাব নোৱাৰিব। এই নিৰ্ধাৰিত তাৰিখৰ পিছত এই ফোনবোৰৰ ব্যৱহাৰকাৰীসকলে এপটোৰ আৰু আপডেট কৰিব নোৱাৰিব, যাৰ ফলত এই এপটোৱে কাম কৰা বন্ধ কৰি দিব। অৱশ্যে 49টা ফোনৰ এই তালিকাত বেছিভাগ বহু বছৰ পুৰণা ফোনহে অন্তৰ্ভুক্ত হৈছে। নতুন বছৰৰ পৰা হোৱাটছএপে কাম নকৰা এই ফোনকেইটা হৈছে এপ'ল আইফোন 5, এপ'ল আইফোন 5C, ছেমছাং গেলেক্সি S2, ছেমছাং গেলেক্সি কোৰ, ছেমছাং গেলেক্সি S2, ছেমছাং গেলেক্সি S3 মিনি, ছেমছাং গেলেক্সি ট্ৰেণ্ড 2, ছেমছাং গেলেক্সি ট্ৰেণ্ড লাইট, ছেমছাং গেলেক্সি X-Cover 2, ছনী এক্সপেৰিয়া Arc S, ছনী এক্সপেৰিয়া মিৰ, ছনী এক্সপেৰিয়া নিউ L ইত্যাদি 49টা ফোনত বন্ধ হৈ পৰিব হোৱাটছএপ।